হেল্ল' এভৰিওৱান, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। আজি শ্বৰ্টছটোত মই আপোনালোকক দেখাবলৈ লৈছোঁ এটা সকলোৱে ব্যৱহাৰ কৰা কম খৰচতে পোৱা বস্তু, যিটো বস্তু আপোনালোকৰ ঘৰত থাকিলে কম জেগাতে বহুতখিনি বস্তু আপোনালোকে ধুনীয়াকৈ সেই বস্তুটোৰ ভিতৰত ভৰাই থ'ব পাৰিব। আৰু এই বস্তুটো হৈছে এটা লণ্ড্ৰী বাস্কেট, যিটো আচলতে আগতে এনেকুৱা বস্তুবোৰ প্লাষ্টিকত পাইছিলে। প্লাষ্টিকৰ বাস্কেটত বেবীৰ কাৰণেতো খুব ভাল বস্তুবোৰ ৰাখিবৰ কাৰণে, বাচ্চাৰ কাৰণে। কিন্তু এতিয়া মই আমাৰ বিবুৰ কাৰণে অনলাইন ফ্লিপকাৰ্টৰ পৰা এইটো অৰ্ডাৰ কৰিলোঁ, দেখিছেনে? এইটো ভণ্টিয়ে আনবক্সিং কৰিছে আৰু মই আপোনালোকৰ আগত শ্বেয়াৰ কৰিছোঁ, দেখিছেনে? আপোনালোকো উপকৃত হ'ব বুলি আশা কৰিলোঁ এই বেগটোৰ পৰা। মাত্ৰ 300 টকাতে ইমান এটা ডাঙৰ বাস্কেট পাইছোঁ, য'ত ধুনীয়াকৈ মোৰ সকলোবোৰ লাগতিয়াল বস্তু, যিবোৰ মই ডেইলি ব্যৱহাৰ কৰোঁ, সেইবোৰ ধুনীয়াকৈ সোমোৱাই ৰাখিব পাৰি। মই ভাবিলোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ, যিহেতু আপোনালোকেও যদি কম খৰচতে ল'ব বিচাৰে এনেকুৱা বাস্কেট ল'ব পাৰে। আৰু এইটো দেখিছেনে, ধুনীয়াকৈ সকলোবোৰ বস্তু ল'ব পাৰে। তেতিয়াহ'লে আজিলৈ ভিডিঅ'টো ইমানেই।